32 ৰাজপত্ৰিত বিষয়ৰ শাস্তি কি হ'ব এপিএসসি কেলেংকাৰীৰ এপিএসসি এডিআৰৰ যি নিযুক্তি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোৰ 32 গৰাকীকৈ ৰাজপত্ৰিত বিষয়ত দোষী সাব্যস্ত কৰিছিলে বিশেষ আদালতে তাৰ পাছত আজি ঘোষণা কৰিব 32 ৰাজপত্ৰিত বিষয়ৰ শাস্তি আমি জনাই ল'ব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ ৰাকেশ পাল সহ 32 গৰাকীকৈ ৰাজপত্ৰিত বিষয়ৰ শাস্তি কি হ'ব ইয়াকে লৈ ব্যাপক চৰ্চা চলিছে কাৰণ এপিএসসিৰ নিযুক্তিৰ সন্দৰ্ভত কৃষি বিভাগৰ নিযুক্তিৰ কেলেংকাৰীৰ সন্দৰ্ভত ইতিমধ্যে আদালতে 32 গৰাকীকৈ ৰাজপত্ৰিত বিষয়াক দোষী সাব্যস্ত কৰিছে ৰাকেশ পাল সহ 32 গৰাকীকৈ ৰাজপত্ৰিত বিষয়াক দোষী সাব্যস্ত কৰিছে ইয়াৰে 11 গৰাকী ক্ষমা কৰিব সৰ্বমুঠ আছিলে 42 গৰাকীকৈ ৰাজপত্ৰিত বিষয়া তাৰে 11 গৰাকীক দোষমুক্ত কৰাৰ সমান্তৰালকৈ 32 গৰাকীকৈ অভিযুক্তক দোষী সাব্যস্ত কৰিছে আৰু সেই দোষী সাব্যস্ত হোৱা ৰাজপত্ৰিত বিষয়াসকলৰ আজি ঘোষণা কৰিব শাস্তি আজি কি হ'ব ৰাকেশ পাল সহ 32 জন ৰাজপত্ৰিত বিষয়াৰ শাস্তি আমি জনাব বিচাৰিছোঁ যিহেতুকে বিগত সময়ত এপিএসসি কেলেংকাৰীৰ লৈ সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ আছিলে যি সময়ত এপিএসসি কেলেংকাৰীক লৈ সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে ঠিক সেই সময়তে এপিএসসি এডিঅ' কেলেংকাৰীৰ যি ব্যাপক তথ্য বা কেলেংকাৰীৰ যি অনিয়মৰ তথ্য সেই তথ্য লাভৰ পাছতে আদালতে নিৰ্দেশ দিছিল যে সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত তদন্ত হ'ব লাগে আৰু সেই তদন্তৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু এই প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ পাছতে সৰ্বমুঠ 42 গৰাকীকৈ ৰাজপত্ৰিত বিষয়াৰ নাম উচ্চাৰিত হৈছিল বা দোষী দোষী বুলি যিখন অভিযোগ পত্ৰ আছিল সেই অভিযোগ পত্ৰত উল্লেখ কৰা আছিল কিন্তু তাৰে আদালতে সমগ্ৰ বিষয়টো বিচাৰ প্ৰক্ৰিয়া কৰাৰ পাছত সৰ্বমুঠ 32 গৰাকীকৈ ৰাজপত্ৰিত বিষয়াক ৰাকেশ পাল সহ 32 গৰাকীকৈ ৰাজপত্ৰিত বিষয়াক দোষী সাব্যস্ত কৰে আৰু কামৰূপ বিশেষ আদালতে এই দোষী সাব্যস্ত কৰিছিলে আৰু আদালতে নিৰ্দেশ দিয়াৰ পাছতে ইতিমধ্যে ৰাকেশ পাল এণ্ড কোম্পেনীক কি শাস্তি দিয়া হ'ব আজি সেই শাস্তিৰ ম্যাদ ঘোষণা কৰিব আদালতে আমি জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ বিশেষ ন্যায়াধীশৰ আদালতে মূৰ অভিযুক্ত হিচাপে ৰাকেশ পাল বসন্ত কুমাৰ দলে চামেদুৰ ৰহমানৰ সৈতে সৰ্বমুঠ 32 গৰাকী লোকক দোষী ৰাজপত্ৰিত বিষয়াক দোষী সাব্যস্ত কৰিছিলে উল্লেখ্য যে আদালতে দোষী সাব্যস্ত কৰিছিল 2023ৰ 25 মাৰ্চত জামিন লাভ কৰিছিল কিন্তু সেই জামিনৰ পাছত পুনৰ আদালতত নিৰ্দেশ দিয়া হৈছে আদালতে নিৰ্দেশ দিছে যে জেল যাব লাগিব 32 গৰাকীকৈ ৰাজপত্ৰিত বিষয়া যদিহে তেওঁলোক সম্ভাৱনা আছে যে দোষী আটাইকেইজন বা 32 গৰাকীকৈ সাব্যস্ত হোৱা দোষী সাব্যস্ত হোৱা 32 গৰাকীকৈ ৰাজপত্ৰিত বিষয়াই যদি আদালতে শাস্তি প্ৰদান কৰে সম্ভাৱনা আছে 10 বছৰ তেওঁলোকৰ কাৰাদণ্ড হ'ব পাৰে অন্যথা দেশৰ সৰ্বোচ্চ ন্যায়ালয় বা উচ্চ ন্যায়ালয়ৰ কাষ চাপিব পাৰে তেওঁলোকে 32 গৰাকীকৈ ৰাজপত্ৰিত বিষয়া ইয়াকে লৈ এতিয়া সমগ্ৰ বিষয়টোক লৈ চৰ্চা চলিছে এপিএসসিৰ যি কৃষি বিভাগৰ নিযুক্তিৰ কেলেংকাৰী সেই নিযুক্তিৰ কেলেংকাৰীৰ সন্দৰ্ভত ইতিমধ্যে আদালতৰ গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে 22 জুলাইত ৰায় প্ৰদান কৰিছিলে যে 32 গৰাকীকৈ ৰাজপত্ৰিত বিষয়া দোষী সাব্যস্ত হৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017